কাইলৈ অনুষ্ঠিত হ'ব কার্বি আংলং স্থায়িত্ব পৰিষদৰ নিৰ্বাচন। বৰ্তমানৰ বিজেপি নেতৃত্বাধীন পৰিষদখন পুনৰ থাকিবনে নাই তাক লৈ এটা প্ৰশ্ন উত্থাপন হৈছে। তুলিৰাম ৰংহানৰ নেতৃত্বত বিজেপিয়ে নিৰ্বাচনত ভাল ফলাফল দেখুৱাব বুলি আশা প্ৰকাশ কৰিছে বিজেপিয়ে। তুলিৰাম ৰংহাং পূৰ্বে কংগ্ৰেছত আছিল যদিও বিজেপি চৰকাৰ অহাৰ পিছত তেওঁ বিজেপিলৈ আহে। বিজেপি আশাবাদী এই নিৰ্বাচনত তেওঁলোকে ভাল ফল দেখুৱাব। কার্বি আংলঙৰ ইলেকশ্যনৰ ভাল হ'ব, ইলেকশ্যন ৰিজাল্ট ভাল হ'ব। কার্বি আংলঙৰ ইলেকশ্যনৰ ভাল হ'ব, ইলেকশ্যন ৰিজাল্ট ভাল হ'ব। এইখিনি সময়তে কংগ্ৰেছে দাবী কৰা মতে এই নিৰ্বাচনত ব্যাপক হাৰত ধনবল আৰু বাহুবল প্ৰয়োগ কৰিছে বিজেপিয়ে। বিজেপি চৰকাৰে তেওঁলোকে ক্ষমতাৰ অপব্যৱহাৰ বিভিন্ন নিৰ্বাচনত কৰিছে আৰু এতিয়াও কৰিছে। গতিকে ধনবল, বাহুবল আৰু প্ৰশাসনিক অপব্যৱহাৰ এইবিলাক কৰি তেওঁলোকে জনতনৰ প্ৰকাৰণে সংখ্যাগরিষ্ঠতা লাভ কৰিবৰ কাৰণে চেষ্টা কৰিছে। তথাপি আমি কংগ্ৰেছে তাত আমি যথেষ্ট ফাইট দিছোঁ, আমাৰ সভাবিলাকত যথেষ্ট লোকৰ সমাগম হৈছে আৰু যিটো ৰাইজৰ যিটো আবহাৱা দেখিছোঁ সেই দেখাৰ পৰা তাত কার্বি আংলঙত ৰাইজ ইতিমধ্যে বিজেপিৰ প্ৰতি মোহভংগ হৈছে। ৰাইজৰ তিনিটা বছৰ কেন্দ্ৰত মোদী চৰকাৰৰ আৰু এটা বছৰ সোণোৱাল চৰকাৰত ৰাইজ অতিষ্ঠ হৈ গৈছে, কাৰণ কার্বি আংলঙৰ প্ৰতি যি অৱহেলা হৈছে তেওঁলোকে ৰাইজে নিজে কৈছে। আগতে কার্বি আংলঙে ডিষ্ট্ৰিক্ট কাউন্সিলে এটা পেকেজ পায় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা 100 কৰোৰ, যিটো বিটিচিও পায়। হাগ্ৰামা মহিলাৰীক কিন্তু 400 কোটি দিছে চেণ্ট্ৰেলে বিটিচিক, কিন্তু এই 3 বছৰত বিজেপি গভৰ্ণমেণ্টে কিন্তু কার্বি আংলঙত পাবলগীয়া এই 100 কোটি পেকেজৰ 1 পইচাও দিয়া নাই। গতিকে এই গোটেই কথাবিলাকৰ পৰিপ্ৰেক্ষিতত আমাৰ যিটো বিশ্বাস হয় যে আমি কংগ্ৰেছে সংখ্যাগরিষ্ঠতা পাব লাগে। কার্বি আংলং স্থায়িত্ব পৰিষদৰ নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত উত্তৰ কাছাৰ পাৰ্বত্য জিলাৰ কেইবাজনো বিজেপি সদস্যই দল ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। ব্যুৰো ৰিপৰ্ট, আসাম টক।